বন্ধুসকল নমস্কাৰ আজি আপোনালোকলৈ এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন লৈ আহিছিলোঁ ইনফৰমেশ্যনটো হ'ল এই যে ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যন কাহিলীৰ পৰা গুৱাহাটীৰ পৰা এখন এডভাৰটাইজমেণ্ট প্ৰকাশ পাইছে মই আপোনালোকক এডভাৰটাইজমেণ্টখন দেখুৱাবলৈ যত্ন কৰিছোঁ চাওক ইয়াতে লিখিছে ডিষ্ট্ৰিক্ট ৱাইজ মিডিয়াম ৱাইজ এণ্ড কেটেগৰী ৱাইজ ভেকেঞ্চি এগেইনষ্ট এডভাৰটাইজমেণ্ট নাম্বাৰ ইমান ডেটেড 4/5/2022 ৰিমেইনিং ভেকেঞ্চি অফ এডভাৰটাইজমেণ্ট ডেটেড 11/9/2020 অৰ্থাৎ 2020 চনত এটা এডভাৰটাইজ ওলাইছিল খুব সম্ভৱ ইয়াত লিখিছে কথাটো আৰু তেওঁলোকৰ সেই বাকি ৰৈ গৈছিল এই ভেকেন্সিখিনি ফিল আপ হ'বলৈ এই কথাখিনিকে উল্লেখ কৰিছে ইয়াতে ইন কন্টিনিউশন অফ ডিইই ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যন আসাম এডভাৰটাইজমেণ্ট নাম্বাৰ ইমান ইন ডিষ্ট্ৰিক্ট ৱাইজ মিডিয়াম ৱাইজ কেটেগৰী ৱাইজ ব্ৰেকআপ ৰিমেইনিং ভেকেন্সিজ আফটাৰ এপইণ্টমেণ্ট অফ ৰেগুলাৰ টিচাৰ্ছ অন 5/2/2021 এগেইনষ্ট দ্য এডভাৰটাইজমেণ্ট ডেটেড 11/9/2022 তো ৰৈ যোৱা যিখিনি শিক্ষকৰ খালি পদ সেইখিনি মই জনাবলৈ যত্ন কৰিছোঁ প্ৰথমতে আছে প্ৰথম টেবুল 1 খনত আছে আসামিজ মিডিয়াম স্কুল এছিষ্টেণ্ট টিচাৰ অসমীয়া মিডিয়ামৰ এছিষ্টেণ্ট টিচাৰ স্কুলৰ কাৰণে বহু সংখ্যক জিলাৰ কাৰণেও আছে টোটেল 932টা পদ তাৰ পিছতে আছে টেবুল নাম্বাৰ 2 বেংগলী মিডিয়াম এছিষ্টেণ্ট টিচাৰ এলপি টোটেল খালি পদৰ সংখ্যা হ'ব 318টা টেবুল নাম্বাৰ 3 আসামিজ মিডিয়াম এছিষ্টেণ্ট টিচাৰ ইউপি অৰ্থাৎ এইটো এলপিৰ কাৰণে নহব ইউপি অৰ্থাৎ আগৰ দুখন আছিলে লিষ্ট এলপিৰ কাৰণে এইখন ইউপিৰ কাৰণে আছে 348টা আৰু টেবুল নাম্বাৰ 4 ইউপি বেংগলী মিডিয়াম এই 281টা তাৰ পিছত আছে আসামিজ মিডিয়াম হিন্দী টিচাৰ ইউপিৰ কাৰণে আছে মই জনাবলৈ যত্ন কৰিছোঁ বহু সংখ্যক খালি পদ 772টা তাৰ পিছত টেবুল নাম্বাৰ 6 এই টেবুলখন হ'ল বেংগলী মিডিয়াম হিন্দী টিচাৰ ইউপিৰ কাৰণে 403টা পদ তে বন্ধুসকল ইয়াত তেওঁলোকে উল্লেখ কৰিছে যে দ্য কেণ্ডিডেট হু হেভ অলৰেডি এপ্লাইড এগেইনষ্ট দ্য এডভাৰটাইজমেণ্ট আৰ ৰিকুৱেষ্টেড টু ভিজিট দ্য অফিচিয়েল ৱেবছাইট অফ ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যন আছাম https://dee.assam.gov.in and log in their credentials and select 3 district as per preference অৰ্থাৎ তিনিখন ডিষ্ট্ৰিক্ট সিলেকশ্যন কৰাৰ কথা তেওঁলোকে উল্লেখ কৰিছে It is to be mentioned here that no more options will be given to candidates. Therefore, they should submit the name of district after careful observation of vacancy in the above list. অৰ্থাৎ এই লিষ্টৰ পৰা চাই পেলাই তেওঁলোকে তিনিখন ডিষ্ট্ৰিক্ট সিলেক্ট কৰাৰ কথা উল্লেখ কৰিছে তাৰ পিছতে আছে বন্ধুসকল এই কথাটো লিখিছে যে the candidates are also requested to their submit their medium and post part available vacancies shown in the above list. অৰ্থাৎ তেওঁলোকৰ মিডিয়ামটোৰ কথা উল্লেখ কৰিবলৈ দিছে তাৰ পিছত তেওঁলোকে আৰু এটা কথা লিখিছে যে the website of Director of Elementary Education Assam will be open for submission of district preference post and medium from 10 a.m. of 1/11/2022 5 p.m. of 7/11/2022 অৰ্থাৎ এই যিখিনি ডিষ্ট্ৰিক্ট সিলেকশ্যন কৰা বা মিডিয়াম সিলেকশ্যন কৰাৰ প্ৰচিডিউৰ এই প্ৰচিডিউৰখিনি তেওঁলোকৰ অফিচিয়েল লিংকত কৰিব লাগিব আৰু অফিচিয়েল লিংকত কৰাৰ তেওঁলোকে টাইমটো দিছে টাইমটো হ'ল 1 নৱেম্বৰৰ পৰা 7 নৱেম্বৰৰ ভিতৰত তেওঁলোকে এই কামখিনি কৰি শেষ কৰিব লাগিব